আজিৰ পৰা আৰম্ভ হল নলবাৰী হৰিমন্দিৰৰ নলবাৰী ৰাস মহোৎসৱ। উল্লেখ্য যে 90তম নলবাৰী ৰাস মহোৎসৱ আজি ৰাতিপুৱা পতাকা উত্তোলনেৰে অনুষ্ঠিত হৈছে। সজীৱিক প্ৰথমে পৰিৱেশটো দেখুৱাব বিচাৰিছো, যিহেতু মৃন্ময় মূৰ্তি প্ৰধান নলবাৰী ৰাস মহোৎসৱ আৰু নলবাৰী ৰাস মহোৎসৱ এইবুলি 90তম বৰ্ষত কৰিছে আৰু ৰাতিপুৱা পতাকা উত্তোলনেৰে ইতিমধ্যে আৰম্ভ হৈছে ৰাস মহোৎসৱৰ কাৰ্যসূচী। উল্লেখ কৰিব বিচাৰিছো যে উত্তৰ পূব ভাৰতৰ অন্যতম যি ধৰ্মীয় উপাসনাস্থলী নলবাৰী হৰিমন্দিৰত বছৰ বছৰ ধৰি যি মৃন্ময় মূৰ্তিৰ জৰিয়তে ৰাস মহোৎসৱ উপস্থাপন কৰা হয় আৰু যিটো মৃন্ময় মূৰ্তিৰ জৰিয়তে শ্ৰীকৃষ্ণৰ বিভিন্ন আচলতে লীলা, যি শৰৎকালৰ যি আচলতে বিভিন্ন ধৰণৰ লীলাসমূহ এই ৰাস মহোৎসৱস্থলীত যি মৃন্ময় মূৰ্তি আকাৰে উপস্থাপন কৰা হয়। মই সহযোগে প্ৰথমতে কিছু কিছু মৃন্ময় মূৰ্তিৰ দৃশ্যাংশ দেখুৱাব বিচাৰিছোঁ আৰু উন্নতে যিহেতু আজি নলবাৰী ৰাস মহোৎসৱৰ সন্ধিয়াৰ ভাগত উদ্বোধনী অনুষ্ঠান অনুষ্ঠিত হ'ব, যাৰ বাবে এতিয়া উদ্বোধনী অনুষ্ঠানৰ বাবে উদ্যোক্তাসকলে বিভিন্ন ধৰণৰ কাম কৰাত ব্যস্ত হৈ পৰিছে। যিহেতু আজি নলবাৰী ৰাস মহোৎসৱলৈ যি দূৰদৰ্শনৰ জনপ্ৰিয় ধাৰাবাহিক মহাভাৰতৰ আচলতে কৃষ্ণ চৰিত্ৰত অভিনয়িত যি নীতিশ ফৰদাজ নলবাৰী ৰাস মহোৎসৱৰ যি মুখ্য উদ্বোধনী অনুষ্ঠানত অংশগ্ৰহণ কৰিব আৰু তাৰ সমান্তৰালভাৱে কেইবাগৰাকীও অসম চৰকাৰৰ কেইবাগৰাকীও যি মন্ত্ৰী নলবাৰী ৰাস মহোৎসৱৰ কাৰ্যসূচীত অংশ ল'ব। সামগ্ৰিকভাৱে কথাখিনি পাতিবলৈ চেষ্টা কৰিম, সমান্তৰালভাৱে দৃশ্যাংক দেখুৱাইছোঁ। যিহেতু নামনি অসমৰ লগতে আচলতে নলবাৰীৰ যি প্ৰসিদ্ধ হৰিমন্দিৰত যি মৃন্ময় মূৰ্তিৰ জৰিয়তে বিভিন্ন ধৰণৰ মৃন্ময় মূৰ্তিৰ জৰিয়তে ৰাস মহোৎসৱ উদযাপন কৰা হয়। অন্যহাতে উল্লেখ কৰিব বিচাৰিছোঁ যে এইবেলি নলবাৰী ৰাস মহোৎসৱত তিনিটাকৈ ৰাসৰ সমাহাৰ হ'ব। সেয়া পুতুলা নাচৰ জৰিয়তে আচলতে ৰাস মহোৎসৱ উপস্থাপন কৰিব। সমান্তৰালভাৱে যি নলবাৰীৰ স্থানীয় শিল্পীৰ দ্বাৰা পোনপ্ৰথমবাৰৰ বাবে যি জীৱন্ত ৰাস উপস্থাপন কৰা হ'ব আৰু নলবাৰী হৰিমন্দিৰৰ মঞ্চত আচলতে সেই জীৱন্ত ৰাস উপস্থাপন কৰিব। সামগ্ৰিকভাৱে কথাখিনি পাতিবলৈ চেষ্টা কৰিম। আজি যিহেতু নলবাৰী ৰাস মহোৎসৱলৈ মহাভাৰতৰ শ্ৰীকৃষ্ণ ক্ষেত্ৰ নীতিশ ফৰদাজ আহিছে, আজি আহিব, তাৰ বাবে কেনেধৰণৰ আপোনালোকৰ এতিয়া প্ৰস্তুতি চলিছে? নীতিশ ফৰদাজ এগৰাকী প্ৰাক্তন সাংসদ আৰু সৰু পৰ্দাৰ সৰ্বকালৰ এগৰাকী জনপ্ৰিয় শ্ৰীকৃষ্ণৰ চৰিত্ৰত অভিনয় কৰা ৰূপকাৰ। গতিকে নীতিশ ফৰদাজক আঁতৰিবলৈ আজি আমি গায়ন বায়ন খোল তাৰ বিভিন্ন আমাৰ যি লোককৃষ্টি আছে এই লোককৃষ্টিৰে তেওঁক আদৰি অনা হ'ব গৰ্ডন খেল পথাৰৰ পৰা আৰু তাৰ পৰা পোনে পোনে নাট্যমন্দিৰৰ যি আমাৰ পুলিচৰ যিটো পইণ্ট আছে সেই পইণ্টৰ পৰা পি এন চি ৰোড হৈ হৰিমন্দিৰৰ এই মূল হেৰিলৈ আদৰি অনা হ'ব আৰু তেখেতক লগত থাকিব মাননীয় জয়ন্ত মল্ল বৰুৱা ডাঙৰীয়া আৰু শংকৰাচাৰ্য অধ্যক্ষ জানন দেৱতীৰ্থ মহাৰাজজী। আৰু আমি এইটো কথা জনাবলৈ বিচাৰিছোঁ যে নলবাৰী ৰাসৰ মূল পৰিচয়টোৱে হ'ল মৃন্ময় মূৰ্তি। এসময়ত গুৰুজী আদ্য শৰ্মাৰ হাতৰ পৰশেৰে এই মৃন্ময় মূৰ্তিসমূহ উজ্বলি উঠিছিল আৰু তাৰপিছত পৰ্যায়ক্ৰমে যিসকল তেওঁৰ শিষ্য আছে তেওঁৰ প্ৰশিষ্য আছে সেইসকলৰ হাতৰ পৰহতে মৃন্ময় মূৰ্তিসমূহে প্ৰাণ পাই উঠে, কলিকতাৰ শিল্পীও আহে। আৰু নলবাৰী ৰাসৰ মূল কথাটো হ'ল ভ্ৰাম্যমান থিয়েটাৰৰ মহাৰণ। গতিকে এই নলবাৰী ৰাস কেৱল এটা ৰাস নহয়, এক সাংস্কৃতিক ঐতিহ্য, এক মহাজীৱনৰ মহামিলনৰ এক ইতিহাস, যি ইতিহাসত 90টা বছৰ পাৰ হৈ গ'ল। গতিকে আমি এই বছৰ দেখিবলৈ পাইছোঁ যে উদুলি মুদুলি পৰিৱেশটো মৰ্ণিং শ্ব'জ দাদে ৰাতিপুৱাৰ পৰাই দেখা গৈছে। গতিকে আমি আশা কৰিছোঁ যে আজি সন্ধিয়া এটা বিশাল সমাৱেশ হ'ব আৰু সদায় প্ৰতিনিধিত্বভাৱে এই 13 দিনত আমি 1 লক্ষৰ পৰা 1.5 লক্ষ লোকৰ সমাৱেশ ঘটিব। আমি আশা কৰিম আপোনালোক সকলোৱে এই অনুষ্ঠানত সহযোগ কৰিব আৰু আমি মিডিয়াৰ বন্ধুসকলক দেখা পাইছোঁ যে আমাৰ প্ৰতিদিনে এই অনুষ্ঠানবিলাক সম্প্ৰচাৰ কৰিছে আৰু ইতিবাচক দৃষ্টিভংগীৰে সম্প্ৰচাৰ কৰি আহক আমি একেখন পতাকাৰ তলত মিলিত হৈ এই ৰাস মহোৎসৱক এটা যুগজয়ী অনুষ্ঠান হিচাপে গঢ় দিওঁ। চাওক, নলবাৰী ৰাস মহোৎসৱ ধৰ্মীয় দিশটোৰ লগতে যি বৌদ্ধিক ক্ষেত্ৰতো গুৰুত্ব প্ৰদান কৰা হয়, গ্ৰন্থমেলাত আয়োজন কৰি আহিছে, এইবাৰ এই গ্ৰন্থমেলাৰ লগতে কি কি এই বৌদ্ধিক সত্ৰ যিটো আমাৰ এই এটা বৌদ্ধিক আন্দোলন গ্ৰন্থমেলাত এইবাৰ শ্ৰীকৃষ্ণৰ বিষয়ক তত্ত্ব কথা ভট্টদেৱ ইউনিভাৰ্চিটিৰ সঞ্চালনাত মানে সঞ্চালনা মানে তেওঁলোকে গোটেই প্ৰজেক্টটো কৰিছে আৰু সঞ্চালনা কৰিব বিনীতা দেৱ চৌধুৰী বাইদেৱে, সেইখন আনুষ্ঠানিকভাৱে উদ্বোধন কৰিব ডক্টৰ বীৰিঞ্চু কুমাৰ দাস ভট্টদেৱ বিশ্ববিদ্যালয়ৰ সমল ব্যক্তি হিচাপে, বা তাত গৌৰৱময় উপস্থিত থাকিব ডক্টৰ দীনেশ বৈশ্য ডাঙৰীয়া বা ডক্টৰ মাধুৰ্য মণ্ডিত বৰুৱা। তাৰ পিছদিনাও এখন আলোচনা সত্ৰ আছে, ডক্টৰ ৰাজেন শৰ্মা ডাঙৰীয়া থাকিব, প্ৰহ্লাদ যোশী ডাঙৰীয়া থাকিব, সেইখন হ'ল কুমাৰ ভাস্কৰ বৰ্মাৰ সমকালীন ভাৰতবৰ্ষ। গতিকে আমি কামৰূপৰ অংশ আছিলোঁ, সোণকোষ নদীৰ পৰা মানাহ নদীলৈ এই কামপীঠ কৈছিল আৰু এই কামপীঠৰ যি বিশাল বাকৰিত আজি হৰিমন্দিৰ অৱস্থিত হৈ আছে, সেই কামপীঠ এক গৌৰৱময় অনুষ্ঠান।
গতিকে অতীতৰ পৰা বৰ্তমানলৈ যি নিৰন্তৰ সাংস্কৃতিক যাত্ৰা, সেই যাত্ৰাত বৌদ্ধিকতাৰ পৰিচয় আছে। কাৰণ এই দেশ মহাপুৰুষ শংকৰদেৱৰ দেশ, এই দেশ মাধৱদেৱৰ দেশ, এই দেশ সংস্কৃতিৰ দেশ। ধন্যবাদ জনাইছোঁ। আপোনাৰ পৰাও কিছু কথা জানিবলৈ চেষ্টা কৰিম। যিহেতু নলবাৰী ৰাস মহোৎসৱত ভ্ৰাম্যমান থিয়েটাৰ হ'ব বিভিন্ন দিশ আচলতে থাকে, এইবুলি কোন কোন দিশটোৰ ওপৰত গুৰুত্ব প্ৰদান কৰা হৈছে আৰু কি কি নতুনত্ব হ'ব দৰ্শকে? নতুনত্ব মানে অসমৰ বিভিন্ন ক্ষেত্ৰৰ ব্যক্তিসকলৰ চিন্তাৰ সামগ্ৰিক প্ৰতিফলনটোৱেই নলবাৰী ৰাস মহোৎসৱ। ই কেৱল নলবাৰীৰে হৈ থকা নাই, এতিয়া উত্তৰ পূৰ্বাঞ্চলতো হৈয়ে গ'ল। এতিয়া ভাৰতৰ বিভিন্ন ক্ষেত্ৰৰ পৰা চিন্তাৰ সমাহাৰ ঘটে নলবাৰী ৰাসত। গতিকে এই ৰাস এতিয়া নলবাৰীৰ হৈ থকা নাই, এই ৰাস এতিয়া ভাৰতবৰ্ষৰ গৌৰৱ। গতিকে আমি আশা কৰোঁ যে আমাৰ সাংস্কৃতিক আৰু আমাৰ হয়তো কৰণীয় আছে, কৰণীয়টো শেষ হৈ যোৱা নাই। গতিকে নলবাৰীৰ ৰাস মানে এটা অনুভৱ, নলবাৰীৰ ৰাস মানে এটা জাগৰণ, নলবাৰীৰ ৰাস মানে এটা চিন্তাৰ এটা গভীৰতাৰ প্ৰতিফলন। বিভিন্ন ক্ষেত্ৰত যিসকলে কাম কৰে সকলোৱে, শিল্পী হওক, সাহিত্যিক হওক, কৰ্মী হওক, বনোৱা হওক, শ্ৰমিক হওক, শ্ৰমজীৱী বনোৱা হওক, সকলোৰে চিন্তাৰ ইয়াত প্ৰতিফলন ঘটে আৰু সমন্বয় ঘটে। সেইকাৰণে কৈছোঁ যে থিয়েটাৰ বুলি নহয়, থিয়েটাৰ 13 থিয়েটাৰ থাকিব, এইটো এটা বিৰাট ডাঙৰ ইতিহাস। থিয়েটাৰৰ ইয়াত আন্দোলন হ'ব, মানে আন্দোলন মানে কি, প্ৰতিবাদী আন্দোলন নহয়, ইয়াত সংস্কৃতিৰ আন্দোলন হ'ব, ইয়াত শিল্পীৰ সমাহাৰ হ'ব, বৌদ্ধিক হ'ব সমাহাৰ হ'ব, বৌদ্ধিক আন্দোলন হ'ব, গোটেইখিনি মানে মানুহে শুদ্ধ জীৱন যাপন কৰাৰ যিখিনি প্ৰক্ৰিয়া, আটাইখিনি প্ৰক্ৰিয়াৰ ইয়াত শৈল্পিকভাৱে, শৈল্পিক ব্যৱস্থাৰ মাজেৰে প্ৰতিফলন হ'ব। আমি আশা কৰোঁ যে অসমৰ সকলো জনগণ এই অনুষ্ঠান চাবলৈ আহক, ভাৰতৰ জনগণেও নিমন্ত্ৰণ পাওক। আমি যিমানখিনি পাৰিছোঁ কৰিছোঁ আৰু পৃথিৱীৰ চাৰিওফালে নলবাৰীৰ এই ৰাসৰ কথা বিয়পি যাওক, আমি তাকে আশা কৰিম আৰু শুভেচ্ছা দিছোঁ যে আপোনালোকে সকলোৱে যাতে এই নলবাৰীৰ ৰাস চাবলৈ আহে। ধন্যবাদ জনাইছোঁ। নিশ্চিতভাৱে যিহেতু মৃন্ময় মূৰ্তি প্ৰধান নলবাৰী ৰাস মহোৎসৱ আৰু মৃন্ময় মূৰ্তি প্ৰধান নলবাৰী ৰাস মহোৎসৱত যে 80টাতকৈ অধিক স্থলত আচলতে বিভিন্ন ধৰণৰ মৃন্ময় মূৰ্তি, শ্ৰীকৃষ্ণৰ মৃন্ময় মূৰ্তিৰ জৰিয়তে ৰাস মহোৎসৱ যি উদযাপন সমিতিয়ে উপস্থাপন কৰিছে, অন্যহাতে কেইবাটাও আচলতে স্থলত যি বৈদ্যুতিক কাৰিকৰ্যাৰে বিভিন্ন ধৰণৰ মনোগ্ৰাহী আচলতে মূৰ্তি ৰখা পৰিলক্ষিত হৈছে। আৰু এতিয়া নলবাৰী হৰিমন্দিৰত আজি যিহেতু উদ্বোধনী অনুষ্ঠানৰ পিছতে এক উদুৰি মুদুলি পৰিৱেশে বিৰাজ কৰা পৰিলক্ষিত হৈছে। অন্যহাতে যি মহাভাৰতৰ যি শ্ৰীকৃষ্ণক আদৰিবলৈ এতিয়া সাজু হৈ উঠিছে নলবাৰী হৰিমন্দিৰ উদযাপন সমিতি।